নমস্কাৰ বন্ধু বান্ধৱীসকল ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ কাতি বিহুৰ দিনাখন ঘৰলৈ আনক এই এটা বস্তু এনে কৰিলে ঘৰত কেতিয়াও আকাল নহয় ধন ধানৰ অভাৱ নহয় বন্ধু বান্ধৱীসকল বিভিন্ন কৃষি সম্পৰ্কীয় বিশ্বাস ধৰ্মীয় তথা আধ্যাত্মিক বিশ্বাস কাতি বিহুৰ সৈতে নিবিড়ভাৱে জড়িত হৈ আছে এই সময়ত সৰহভাগ খেতিয়ক কৰি ভঁৰাল উদং হয় অভাৱ অনাতনে কৃষক ৰাইজক সিঁচি ধৰে সেয়েহে কাতি বিহু প্ৰাচীন কালৰে পৰা কৃষিজীৱীসকলে শস্যৰ মংগলৰ অৰ্থে বিবিধ নিয়মেৰে পালন কৰি আহিছে কাতি বিহুৰ দিনা প্ৰতিঘৰ অসমীয়াই ঘৰ দুৱাৰ আলি পদূলি পৰিষ্কাৰ পৰিচ্ছন্ন কৰে ঘৰৰ চৌপাশ চাফ চিকুণ কৰি থয় লোকবিশ্বাস মতে কাতি বিহুৰ দিনা ঘৰ দুৱাৰ চোতাল পদূলি চাফা হৈ থাকিলেহে শস্যৰ প্ৰতি মা লক্ষ্মী দেৱীৰ গৃহস্থৰ ঘৰলৈ আগমন ঘটে এই কাতি মাহ অতি পবিত্ৰ মাহ আহাৰ শাওন ভাদ আৰু কাতি মাহত হৰি শয়ন অৱস্থাত থাকে এই পবিত্ৰ দিনটোত হৰি বা ভগৱান সাৰ পায় আৰু অন্য দেৱ দেৱীও মানৱৰ পৰা নৈবদ্য গ্ৰহণ কৰিবলৈ পৃথিৱীলৈ নামি আহে সেয়েহে এই কাতি বিহুৰ দিনাৰ পৰাই ধৰ্মীয় চিন্তা চৰ্চা ধৰ্মশাস্ত্ৰ পাঠ আৰু ঈশ্বৰ চিন্তাত মগ্ন হয় বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'ত ক'বলৈ ওলাইছোঁ এনে এটা বস্তুৰ বিষয়ে যিটো বস্তু কাতি বিহুৰ দিনা সন্ধ্যা সময়ত ঘৰলৈ আনিলে ধন ধানৰ অভাৱ নহয় বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলাইকণটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে তেনেহ'লে পলম নকৰি জানো আহক সেই বিশেষ বস্তুটোৰ বিষয়ে বন্ধু বান্ধৱীসকল কাতি বিহুৰ দিনা চোতালৰ আগত নতুন ৰঙা মাটিৰে ধীপ তুলি তুলসী ভেটি স্থাপন কৰা হয় আৰু মা প্ৰসাদৰ শৰাই নিবেদন কৰি তুলসী দেৱীৰ নাম লোৱা হয় সন্ধিয়া সময়ত পথাৰত এগছি বন্তি জ্বলোৱাৰ লগতে পথাৰখন চাই অহাৰ নিয়ম নহ'লে লখিমীয়ে গৃহত নাই বুলি ভাবে আৰু তেনে ব্যক্তিৰ ঘৰলৈ লক্ষ্মীৰ আগমন নহয় ফলত তেনেলোকৰ ঘৰত আকাল হয় দুখ কষ্ট হয় সেয়েহে এইদিনা ঘৰৰ মূল মহিলাগৰাকীয়ে ধাননি পথাৰখন চোৱাৰ লগতে তিনিখন থুৰীয়া তামোল আগলি কলাপত আগবঢ়ায় ধাননি পথাৰত সেৱা লোৱাৰ লগতে লখিমীক গৃহলৈ আমন্ত্ৰণ জনাব লাগে আৰু ইয়াৰ পাছত এমুঠি ধান কাটি ঘৰলৈ লৈ আহিব ঘৰলৈ আনি এই ধান মুঠি ভঁৰাল ঘৰ নহ'লে ঘৰৰ মূল দুৱাৰৰ ওপৰত আঁৰি থ'ব কাতি বিহুৰ দিনা এনে কৰিলে ঘৰত কেতিয়াও ধন ধানৰ অভাৱ নহয় আকাল নহয় বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবচোন তেনেহ'লে আজিলৈ আহোঁ ধন্যবাদ